গুড মৰ্ণিং গাইজ, আজি মই ৰাতিপুৱা ওলালোঁ মোৰ বন্ধু এজনৰ ঘৰত যাম বুলি। আৰু মোৰ বন্ধুজনৰ লগত গৈ এটা খাতিৰৰ কাজিয়া কৰিম, তো আপোনালোকে কাজিয়াটো দেখিবলৈ পাব। আৰু মোৰ বন্ধু আজি ঘৰত আহিছে, তো অহাৰ পিছত এতিয়া আমি দুয়োটাহে দেখা হ'ম। বহুত দিনৰ মূৰতে দুয়োটাই দেখা হ'ম, গতিকে প্ৰথমে অলপ কাজিয়া কৰি ল'ম, তাৰপিছতে বন্ধুত্ব। আৰু এতিয়া আমাৰ ৰাতিপুৱাৰ আমাৰ গাঁৱৰ ভিউ চাই লওক, কি ধুনীয়া পাহাৰখন দেখা গৈছে। পাহাৰখন চাই বেছি ভাল লাগে, কি ধুনীয়া। আৰু ওপৰত আমাৰ মকৰা জাল চাই লওক, এইখন মকৰা জাল বনাই দিছে আৰু ওপৰত, গতিকে এয়া কাৰেণ্ট খুটি থাকিলে তলত ঘৰ দুৱাৰ বনাব পৰা নাযায়। নহ'লে খুব ধুনীয়া আছিল আগতে জেগাখন, কিন্তু এতিয়া মোৰ মনত বৰ বেয়া লাগে এনেকুৱা মকৰা জাল এইবিলাক লগাই। তো আচলতে মকৰা জাল নহয়, মই মকৰা জাল বুলি কওঁ, কাৰণ আমাৰ ইয়াত আগতে কাৰেণ্ট খুটি নাছিলে, আজিৰ পৰা 10-15 বছৰ আগতে। কিন্তু এতিয়া কাৰেণ্ট খুটি বনাই এইফালে কোনেও ঘৰ দুৱাৰ বনাব নোৱাৰিব আৰু, তো বহুত ডেঞ্জাৰাছ হৈ যায়। আৰু এনেকৈয়ে গৈ আছোঁ খোজকাঢ়ি খোজকাঢ়ি, পথাৰে পথাৰে শ্বৰ্ট ৰোড। তো মই গৈ আছোঁ মোৰ বন্ধুৰ ঘৰত, আপোনালোকক দেখুৱাম। আমি দুয়োটাই দেখা হ'লে প্ৰথমতে অলপ কাজিয়া কৰি লওঁ, তাৰপিছতে আমাৰ চাহ পান খোৱা হয় আৰু কথা বতৰা পাতোঁ, এটা তোৰ খা খবৰ লওঁ। প্ৰথমতে আমাৰ মাজত কাজিয়া অলপ চলে। মই শুই আছিলোঁ, কি ধুনীয়া টোপনি গৈছিলোঁ, কিন্তু মোৰ বন্ধুৱে মোক শত্ৰুৰ নিচিনা ফোন কৰি মোক টোপনিত ডিষ্টাৰ্ব কৰিছে, গতিকে মই আহিছোঁ এতিয়া, ময়ো আহি তাক অলপ ডিষ্টাৰ্ব কৰিম। তো গাইজ, এয়া মোৰ বন্ধু দেখা পালোঁ, ইয়াক অলপ দম দি দিওঁ। ঐ ওলাই আহ, দম আছে যদি ওলাই আহ, এফালে আহ, ওলাই আহ। তো গাইজ, এয়া চাওক মোৰ চবতকৈ ডাঙৰ আৰামী বন্ধু। এইটো হয় মোৰ আৰামী বন্ধু, মোৰ টোপনি ডিষ্টাৰ্ব কৰিছে ই। কিমান ধুনীয়া টোপনি গৈছিলোঁ, এইবিলাক ডিগ্ৰী লোৱা আছে। এয়া চাওক ভালকৈ চাই লওক। এয়া চাওক, ইয়াক কি হৈ গ'ল নাজানো, এইবিলাক বাবাৰ ওচৰত লৈ যাব লাগিব। ইয়াক পীৰ বাবা নে কি বাবা, আমাৰ অসমততো বহুত বাবা আছে। দেখিছিল নেকি ক'ৰবাত বগা ফুট এটা আছে, ক'ৰবাত দেখিছিল? দেখিছোঁ মই গোলপীয়া দেখিছোঁ, খেউজীয়া দেখিছোঁ, আকৌ বেঙুনীয়া কালাৰৰ ছাগলী দেখিছোঁ। সঁচাকৈ ৰোজা ৰাখিছ নে? অঁ ৰাখিছোঁ। সঁচা নে? সঁচা, যা চাহ লৈ আহ। চাহ খাব পাৰিবি নে? ৰোজা মানে চাহ এটা একো খাব নোৱাৰি, তই খাই আহ, মই ইয়াত পেটটো ইমান ডাঙৰকৈ ৰাখিছ। গাইজ মোৰ পেটটো বোলে ডাঙৰ, চাওক এইটো ডাঙৰ নহয়, এইটো এনেকুৱা মডেল, এতিয়া এইটো মডেল আৰু তোৰ এইটো এনেকুৱা কিয়, এইটো এনেকুৱা কিয়, আগলৈ আহিব লাগে। মোৰ একো নাই, আমাৰ আগলৈ নাই এইবিলাক, ব'লা ভিতৰলৈ ব'লা। গাইজ চাওক কেনেকুৱা ইনচাল্ট কৰি আছে, প্ৰথম আৰম্ভণিতে আমাৰ এনেকুৱাই কাজিয়াটো চলে। তো গাইজ ভিডিঅ'টো বেছি দীঘল নকৰোঁ, এনেকৈ থাকক আৰু, ঠিক আছে বাই এটা কৈ দিয়া। বেয়া বেয়া লাগিলে থুপৰিয়াই দিব ধৰি পেলাই। ঠিক আছে গাইজ, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব যদি ভিডিঅ'টো ভাল লাগে। আৰু আমাৰ বন্ধুত্ব সদায় এনেকৈ চলি থাকিব হাই কাজিয়াৰ মাজত। এয়া চাওক এটা মাৰি দিছোঁ তাক, তো গাইজ ৰিটাৰ্ণ হৈ গ'ল এটা।